আৰু এজনী মানুহ অ আপুনি হক বা দেউতাই হক এজনী আনক লাগিলে মই চাই দিম বেয়া হলে মই বদনাম লম দিয়ক অহনা মই আৰু এজনী মানুহ আনিম হেমন্ত কাকতিৰ সপোনত তিনুকা দেখাৰ ভাগ্য নাই হে ও নিৰহ হৈ গৈছে ভাড়াঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 মিনিটত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত